বিশ্বৰ সৰ্ববৃহৎ কাৰ্যালয় ভাৰতত নিৰ্মাণ কৰা হ'ল এই কাৰ্যালয়টো দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সুৰাটত মুকলি কৰিলে বিশ্বৰ সৰ্ববৃহৎ এই কাৰ্যালয়টো এয়া হৈছে দেশৰ বাবে গৌৰৱৰ এক বিষয় সুৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিলে বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ কাৰ্যালয় সুৰাট হীৰাপুৰ চৰী কাৰ্যালয় হীৰা আৰু অলংকাৰ ব্যৱসায়ৰ এয়া হৈছে সৰ্ববৃহৎ কাৰ্যালয় 3400 কোটি টকাৰে নিৰ্মাণ কৰা হৈছে এই কাৰ্যালয়টো ইয়াত পলিচ কৰা আৰু পলিচ নকৰা হীৰাৰ ব্যৱসায়ৰ লগতে সকলো ধৰণৰ হীৰা আৰু গহনাৰ বিপণী থাকিব হীৰাৰ আমদানি ৰপ্তানিৰ বাবে কাষ্টমছ ক্লিয়াৰেন্স হাউচ থাকিব এই কাৰ্যালয় মুকলিৰ লগে লগে দেশৰ হীৰা উদ্যোগৰ বাবে এক বৃহৎ উত্থানৰূপে পৰিগণিত হৈছে কাষ্টমছ ক্লিয়াৰেন্স হাউচ জুৱেলাৰী মল আৰু আন্তঃৰাষ্ট্ৰীয় বেংকিং লগতে উচ্চ প্ৰযুক্তিৰ নিৰাপদ ভল্টৰ সুবিধা হৈছে এই নৱনিৰ্মিত হীৰা বোৰ্ছৰ কাৰ্যালয়টো যিটো এতিয়া আমাৰ বাবে গৌৰৱৰ বিষয় হিচাপে বিবেচিত হৈছে কেৱল সৰ্ববৃহৎ কাৰ্যালয় নহয় দেশৰ প্ৰধানমন্ত্ৰীয়ে এটা টাৰ্মিনেলৰো শুভ উদ্বোধন কৰিলে সুৰাট বিমানবন্দৰৰ নতুন টাৰ্মিনেলৰ শুভ উদ্বোধন কৰে প্ৰধানমন্ত্ৰীয়ে নতুন টাৰ্মিনেলত এতিয়া দৈনিক 1800ৰো অধিক দেশী বিদেশী যাত্ৰী অহা যোৱা কৰিব পাৰিব সৰ্বাধিক চাহিদাৰ সময়ত 3000লৈকে যাত্ৰী চম্ভালিব পাৰিব নতুন টাৰ্মিনেলটোৱে আৰু বছৰত 55 লাখৰো অধিক যাত্ৰীয়ে অহা যোৱা কৰিব পাৰিব এই টাৰ্মিনেলৰ জৰিয়তে সঁচাকৈয়ে ই এক শুভ সংবাদ বিশ্বৰ সৰ্ববৃহৎ কাৰ্যালয় ভাৰতত নিৰ্মাণ কৰা হ'ল এই কাৰ্যালয়টো দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সুৰাটত মুকলি কৰিলে বিশ্বৰ সৰ্ববৃহৎ এই কাৰ্যালয়টো এয়া হৈছে দেশৰ বাবে গৌৰৱৰ এক বিষয় সুৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিলে বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ কাৰ্যালয় সুৰাট হীৰাপুৰ চৰী কাৰ্যালয় হীৰা আৰু অলংকাৰ ব্যৱসায়ৰ এয়া হৈছে সৰ্ববৃহৎ কাৰ্যালয় 3400 কোটি টকাৰে নিৰ্মাণ কৰা হৈছে এই কাৰ্যালয়টো ইয়াত পলিচ কৰা আৰু পলিচ নকৰা হীৰাৰ ব্যৱসায়ৰ লগতে সকলো ধৰণৰ হীৰা আৰু গহনাৰ বিপণী থাকিব হীৰাৰ আমদানি ৰপ্তানিৰ বাবে কাষ্টমছ ক্লিয়াৰেন্স হাউচ থাকিব এই কাৰ্যালয় মুকলিৰ লগে লগে দেশৰ হীৰা উদ্যোগৰ বাবে এক বৃহৎ উত্থানৰূপে পৰিগণিত হৈছে কাষ্টমছ ক্লিয়াৰেন্স হাউচ জুৱেলাৰী মল আৰু আন্তঃৰাষ্ট্ৰীয় বেংকিং লগতে উচ্চ প্ৰযুক্তিৰ নিৰাপদ ভল্টৰ সুবিধা হৈছে এই নৱনিৰ্মিত হীৰা বোৰ্ছৰ কাৰ্যালয়টো যিটো এতিয়া আমাৰ বাবে গৌৰৱৰ বিষয় হিচাপে বিবেচিত হৈছে কেৱল সৰ্ববৃহৎ কাৰ্যালয় নহয় দেশৰ প্ৰধানমন্ত্ৰীয়ে এটা টাৰ্মিনেলৰো শুভ উদ্বোধন কৰিলে সুৰাট বিমানবন্দৰৰ নতুন টাৰ্মিনেলৰ শুভ উদ্বোধন কৰে প্ৰধানমন্ত্ৰীয়ে নতুন টাৰ্মিনেলত এতিয়া দৈনিক 1800ৰো অধিক দেশী বিদেশী যাত্ৰী অহা যোৱা কৰিব পাৰিব সৰ্বাধিক চাহিদাৰ সময়ত 3000লৈকে যাত্ৰী চম্ভালিব পাৰিব নতুন টাৰ্মিনেলটোৱে আৰু বছৰত 55 লাখৰো অধিক যাত্ৰীয়ে অহা যোৱা কৰিব পাৰিব এই টাৰ্মিনেলৰ জৰিয়তে সঁচাকৈয়ে ই এক শুভ সংবাদ